মানুহৰ জৰিয়তে পানী পৰীক্ষা কৰি দিয়া হয়, এইভাৱে যোগাযোগ কৰিব লাগিব। আমাৰ জন
জনস্বাস্থ্য কাৰিকৰী বিভাগৰ লগত আপুনি কি পানী খাইছে, পানী বটল ভৰাই হোটেলত লৈ যাওক আৰু পৰীক্ষা কৰি লওক। আমাৰ যি আঁচনি আছে, এই আঁচনি জয়গান গাব লাগে। আমাৰ সময়ো নাই, বা গাড়ী ৰখি আছে, বহুত কমিউনিকেশ্যন ক'ব নোৱাৰিলোঁ, আমাৰ বাটতে পৰি গ'ল। সেইকাৰণে অনুৰোধ জনাইছোঁ বা ক্ষমা বিচাৰিছোঁ, আৰু ক'ব নোৱাৰিলোঁ। সকলোকে ধন্যবাদ জনাই এইখিনিতে আমাৰ জয়গান গাইছোঁ।